रिचटे मिट दे हेडलाइन्स राज्य पुनर 1218 शरीर धरा पड़े करोनार उपस्थिति इयारे 570 जन गुवाहाटी राज्य मुठ करोनात आक्रांतर संख्या हलगे 21864 जन सुस्थ 14105 जन और मृत्यु 51 जनर অহা 20 আগস্টৰ ভিতৰত অসমত কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাব 65,000 লৈ কেৱল গুৱাহাটীতে এনে ৰোগীৰ সংখ্যা হ'বগৈ 32,000 ভাৰত চৰকাৰে এখন পত্ৰযোগে আমাক এই কথা জগাইছে নগাঁওত এই মন্তব্য কৰিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নেপালৰ প্ৰধানমন্ত্ৰী কে পি সিং অলিয়ে কিছুদিন পূৰ্বে দাবী কৰিছিল যে ভগৱান ৰামৰ জন্ম ভাৰতৰ অযোধ্যাত নহয় নেপালৰ বীৰগঞ্জস্থিত থুৰিত হৈছিল অলিৰ এই দাবীৰ পিছতে নেপাল চৰকাৰে থুৰিত অনতিপলমে খনন কাৰ্য সম্পন্ন কৰিব খননৰ দায়িত্ব লৈছে নেপালৰ আৰ্কিঅলজিষ্ট ডিপাৰ্টমেণ্টে ৰহস্যজনকভাৱে সাংবাদিকক গ্ৰেপ্তাৰ কৰা ধুবুৰী জিলাৰ আৰক্ষী অধীক্ষক যুৱৰাজক বদলিৰ নিৰ্দেশ দিছে দিছপুৰে ৰাজীৱ শৰ্মা নামৰ ধুবুৰীৰ সাংবাদিকগৰাকীক নিশা গ্ৰেপ্তাৰ কৰি নিয়াৰ পিছতে সাংবাদিকজনৰ পিতৃৰ মৃত্যু হৈছিলে ভাৰতত প্ৰথম কৰোনা ভাইৰাছৰ ভেকচিন কোভেক্সিন মানৱ দেহত সফল প্ৰয়োগ ঘটিছে যোৱা সপ্তাহত এই ভেকচিনৰ সফল প্ৰয়োগ ঘটিছে হায়দৰাবাদৰ কোম্পানী ভাৰত বায়'টেক পুনেৰ NIVR ICMRৰ সহযোগিতাত এই ভেকচিন তৈয়াৰ কৰা হৈছে বলিউডৰ বিগ বি অমিতাভ বচ্চন আৰু পুত্ৰ অভিষেক বচ্চনৰ পিছত ঐশ্বৰ্য্য ৰায় আৰু আৰাধ্যা বচ্চন আক্ৰান্ত হৈছিল কোভিড-19ত ইয়াৰ পিছতে ঐশ্বৰ্য্য আৰু আৰাধ্যা ৰায় হোম কোৱাৰেণ্টাইনত আছিল যদিও আজি মাতৃ আৰু জীয়ৰী জ্বৰ উঠাত ঐশ্বৰ্য্য আৰু আৰাধ্যাক নানাৱতী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে